হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবে ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাইড উইথ মহাদেৱ। এতিয়া ৰাতিপুৱা সময় হৈছে 7:30। অফিচ যাবলৈ ওলাইছিলোঁ। ভাবিলোঁ অফিচ যোৱাৰ আগতে অফিচত যাওঁ, লগতে ব্লগো এটা বনাওঁ। তো সেইকাৰণে আজিৰ ভিডিঅ'টো বনালোঁ। স্ক্ৰীণত মোৰ ইনষ্টাগ্ৰাম আৰু FB ID আহি আছে, তাত গৈ মোক ফ'ল' কৰিবলৈ একদম নাপাহৰিব। আজি ৰাতিৰ পৰাই বৰষুণবোৰ দি আছিলে। তো ৰাতিপুৱা এৰাই নাই বৰষুণ, বতাহ বৰষুণ একেলগে আহিছে। ইমান ভয়ানক বতৰ হৈছে যেন কি ক'ব আৰু এই বতৰটো ওলাই যাবলগীয়া হৈছে। যদি আপোনালোকৰ কাম নাথাকে তো বিনা কামত ওলাই আহিব নালাগে। মোৰ ভিডিঅ' চাই যদি ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। কাষত থকা ঘণ্টিটো বজাই দিব। আহি পাই গ'লোঁ সৰুসজাই ষ্টেডিয়াম। মোৰ ৰাইট চাইডে আছে সৰুসজাই ষ্টেডিয়াম। অ' দাদা অলপ লাহে চলাওক, ইমান ফালিছে বাপৰে, কি ফালিছে দি গৈছে। ওপৰৰ আই বটনত মই কেইটামান ভিডিঅ' দিছোঁ, সেইকেইটা চাবলৈ একদম নাপাহৰিব। মোৰ ৰিচেণ্টলি ভিডিঅ' সেইবোৰ। বৰষুণৰ বতৰত বাইক একদম সাৱধানে চলাব লাগে, একদম শ্ল' চলাব লাগে। মই ইমান স্পীডত চলোৱা নাই, কাৰণ বাৰিষাৰ বতৰতে বেছিভাগ এক্সিডেণ্টবোৰ হয়, টায়াৰবোৰ শ্লিপ হয় কাৰণে, আৰু ডিস্ক ব্ৰেকবোৰ ভালকৈ কাম নকৰে। তো আপোনালোকেও লাহে লাহে চলাব বৰষুণ বতৰত, আৰু সুৰক্ষিতভাৱে থাকিব, সেইটোৱে আহ্বান জনালোঁ। বেলেগ আৰু কি ক'ম, বেলেগেও ক'বলগীয়া নায়েই। ইমান বৰষুণ বতৰ, ঠাণ্ডাও লাগিছে, কিনো ক'ম আৰু। আহি পাই গ'লোঁ ISBT। মোৰ ৰাইট চাইডে আপোনাৰ আছে ISBT। এয়া আগত স্পীড ব্ৰেকাৰ, ইয়াতেতো আৰু কঁকালৰ বিষ উঠিবই। এয়া খুটলুক, এইটোতো আৰু ক'বই নালাগে, ইমান কঁকালৰ বিষ উঠি যায়। আজি ISBT আপোনাৰ ফ্লাইঅভাৰৰ তলত ইমানখিনি মানুহ জাম কিয় লাগিছে গম পোৱা নাই। হয়তো ক'ৰবাত যাব কাৰণে তেওঁলোকে বাছ ৰখি আছে। হয়েই, এইবোৰ যাত্ৰী চাগে ক'ৰবাত যাবলগীয়া। বহুত মানুহ ভিৰ। ইয়াতেতো কোনো ছ'চিয়েল ডিষ্টেঞ্চৰ কথাই নাই, কোনো কাকো মানা নাই, যোনে যেনেকৈ পাই আছে তেনেকৈ আছে। অ' ভাইটি, আগেৰে ক'ত দৌৰ মাৰে, খুন্দা লাগিব এতিয়াই। আগেৰে দৌৰ মাৰিছে নোচোৱা নিচিন্তা কৰি। আগত চিনেমেটিক শ্বৰ্টখিনি এনজয় কৰা। আহি পাই গ'লোঁ গড়চুক চাৰিআলি। মোৰ ৰাইট চাইডে গড়চুক চাৰিআলি, মই ৰাইট চাইডে এতিয়া টাৰ্ণ লৈ সোমাই গ'লে মই মোৰ ফেক্টৰী পাই যাম। ইয়াতে ছিগনেল দিছে, তো ৰখিবতো লাগিবই। আজিলৈকে এইখিনি আছিল ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব, আৰু কাষত থকা ঘণ্টিটো একদম বজাই দিব।